আছালাম এভি নমস্কাৰ আজি আমাৰ ঘৰত আলহী আহিছিলে আলহী আহিছিলে তাকেই কুকুৰা এটাকে কাটিলোঁ যিহেতু আপোনালোকক কুকুৰাখিনি মোৰ দেখুৱাইছিলোঁৱেই আৰু মোৰ এই কুকুৰাটি বহুত মৰম লগা আৰু নাকাটিলেও নহয় কাটিবই লাগিব আলহী আহিছে যেতিয়া তাৰপিছত এয়া মই কুকুৰাজনী মৰম কৰি লৈছোঁ কাটি হৈ যোৱাৰ পাছত বেয়া লাগিছে তাকে এতিয়া পানীখিনি গৰম কৰি ল'লোঁ পানীখিনি গৰম কৰি লৈ আৰু এইফালে মই কুকুৰাটো পানীত নিতিওৱাৰ আগতে মই কুকুৰাৰ পেটুখিনি চাফা কৰি লৈছোঁ গৰম পানী নিদিয়াৰ আগত আমাৰ পেটুখিনি উলিয়াই লয় পানীত বোলে গৰম পানীত তিয়াই দিওঁ যদি গোটাকৈ তেতিয়া পেটুখিনি বইল হৈ গ'লে খাবলৈ বোলে নাপায় বুলি কয় ডাঙৰ মানুহে আৰু মই তেনেকৈ কৰি লৈছোঁ এয়া পেটুখিনি উলিয়াই লৈছোঁ দেখিছে আপোনালোক কেনেকৈ উলিয়াইছোঁ মই নিতাৰ আগতে তাৰপিছত এতিয়া মই গৰম পানীত তিয়াই দিম বলতে আৰু কুকুৰাটো গুচাই ল'ম ভালকৈ পাখিখিনি এয়া মই গৰম পানীত তিয়াই দিছোঁ ভালকৈ কোমলিবলৈ দিছোঁ নহ'লে পাখিখিনি এৰুৱাবলৈ বৰ কষ্ট হয় এয়া ধুনীয়াকৈ মই গৰম পানীত তিয়াই ল'লোঁ এতিয়া হৈ গ'ল গৰম পানীত তিৱা গলি গ'ল যিহেতু কোমল হৈ গ'ল পাখিখিনি ছালৰ পৰা স্ক্ৰীণৰ পৰা এতিয়া ওলাই আহিব এৰাই দিলে এয়া এৰাই গৈছে দেখিছে নহয় তেনেকৈ মই ভালকৈ চাফা কৰি ল'লোঁ এয়া এইফালেও কৰি দিছোঁ ভালকৈ আৰু মোৰ এয়া গুচাই হৈ গৈছে এতিয়া জুইত মই অকণমান উৰাই ল'ম যিহেতু অকণি অকণি পাখিও থাকে সেইখিনিও হেৰি হৈ যাব তাৰপিছত মই কৰি ল'লোঁ কৰি স্কিনটো পিছত আঁতৰাই দিলোঁ এই স্কিনটোত দেখিলোঁ কিবা এই ৰঙা ৰঙা চাহী বুলি কয় এই ছাঁহী লাগি আছিলে স্কিনটো আঁতৰাই দিলোঁ খাবলৈ ঘিণ লাগে নহ'বা তাৰপিছত এই কুকুৰাজনী দুমাহমানৰ পিছত পনী পাৰিলেহেঁতেন নেকি এয়া ডিমৰ হেৰিটো দেখিছেনে এইগাল গোটেই ডিম হয় সৰু সৰু হৈ আছে ত্ৰিছটামান ডিম পাৰিলেহেঁতেন চাগৈ ইমান ডিম একদম থোকা খাই আছে সৰিয়হ গুটিৰ নিচিনা দেখিলে নহয় আৰু মই এয়া কাটি বাচি ল'লোঁ ভালকৈ এতিয়া ধুই ল'ম ভালকৈ ভালকৈ ধুই লৈ এডোখৰ এডোখৰকৈ আকৌ চাব লাগিব কিজানি পাখি চাখি লাগি থাকিবও পাৰে মিহি মিহি পাখি ধুইব নোৱাৰি তাৰপিছতে মই এবাৰ ধুই লৈ আকৌ এবাৰ ধুইছোঁ এয়া আকৌ তেনেকৈ দুই তিনি ধোৱা পানীত ধুই ল'ম তাৰপিছতে এয়া এডোখৰ এডোখৰকে দেখিছে নহয় মই চেপি চেপি থৈ যাম চাই চাই আৰু খাওঁতে যদি তেনেকৈ কিবা নোম চোম পোৱা যায় বহুত ঘিন লাগে আৰু মই তেনেকৈ চাফা কৰি লৈছোঁ ভালকৈ যিহেতু চাফাকেই কৰিছিলোঁ তথাপিতো থাকি যাব পাৰি ক'ব নোৱাৰি তাৰপিছতে এয়া মই গুচাই থাকোঁতে এয়া পাখি দেখিলোৱেই নহয় ছালত এয়া স্কিনত লাগি আছে তাকে এতিয়া এৰুৱাই লৈছোঁ এৰুৱাই মই ভালকৈ তেনেকৈ ধুই লৈছোঁ চাই চাই লৈছোঁ সেইটো কাৰণে এডোখৰ এডোখৰকৈ আৰু ইমানেই চৰ্বি চব মাংসখিনিত যিহেতু কণী পাৰিবলগীয়া কুকুৰা আছিলে চৰ্বি বহুত হৈ গৈছে তাৰপিছত এয়া মই আলু তিনিটা লৈছোঁ পিঁয়াজ সৰু সৰু কাৰণে পাঁচ মুঠা পাঁচ ফুটা লৈছোঁ আৰু এয়া নহৰু এফুটা আৰু আদা এডোখৰ লৈছোঁ এতিয়া মই এইখিনি পেষ্ট কৰি ল'ম পিঁয়াজখিনি কাটি ল'ম আৰু এয়া মই পেষ্ট কৰিলোঁ পিঁয়াজো কাটি ল'লোঁ ইয়াতে এতিয়া পেষ্টখিনিত মই জলকীয়া গুড়ি হালধি গুড়ি আৰু ধনিয়া গুড়ি দিছোঁ ৰেড চিলি পাউদাৰো দিছোঁ আৰু মই এই আলুখিনিও তেনেকৈ কাটি ধুই মেলি ল'লোঁ আৰু পিঁয়াজো ভালকৈ কাটি ল'লোঁ মিহি মিহিকৈ এয়া দেখিছে নহয় এতিয়া মই এয়া গেছটো জ্বলাই কেৰাহীখন পাতি দিওঁ আৰু মই এতিয়া ইয়াতে তেল দি দিম এয়া দি দিছোঁ তেল দিছেনে অকণমান সৰহকৈ দিছোঁ যিহেতু আলহী আছে আলহী থাকিলে অকণমান সৰহকৈয়ে দি বনালে খোৱালে ভাল লাগে আৰু মোৰ তেলখিনি মোক গৰম হ'বই নাপালে মই পটককৈ পিঁয়াজখিনি দি দিলোগৈ এতিয়া এয়া ভালকৈ ভাজি ল'ম নহ'লে কেঁচা কেঁচা গোন্ধাব পিঁয়াজখিনি গৰম হৈ যোৱাৰ পিছত দিব লাগে আৰু মই ইয়াত তেজপাত দুখিলাও দি দিলোঁ এখিলা তেজপাত দুডোখৰ কৰি দিছোঁ আৰু নিমখ সেয়া দিছোঁ মই নিজৰ সোৱাদ অনুসৰি যিমান দিব পাৰে আপোনালোক আৰু মই ইয়াত নিমখ দিছোঁ যিহেতু মই অকণমান আলু দিছোঁ যেতিয়া জোল অকণমান কৰিম আৰু এয়া মই এতিয়া পেষ্টখিনি ঢালি দিম পিঁয়াজখিনিতে মোৰ পিঁয়াজ ৰঙা হৈ গ'ল আৰু এয়া মই এতিয়া ভালকৈ ভাজি ল'ম মছলাৰ পানীখিনি নুশুকোৱালৈকে মই তেনেকৈ লৰাই ভাজি থাকিম মছলা পানীখিনি শুকাই গ'লে মাংসখিনি ঢালি দিম আৰু মোৰ এয়া পানী ওলাই আছে মই ভাজি আছোঁ মজাই আছোঁ এতিয়া মোৰ পানীখিনি শুকাই গ'ল ইয়াতে মই এতিয়া মাংসখিনি দি দিওঁ এয়া দি দিলোঁ আৰু দি ভালকৈ ইপিটি সিপিটি লুটিয়াই দিছোঁ ইয়াতে মই আলুখিনিও দি দিম আলুখিনিও তেনেকৈ একেলগে মিহলিয়াই মই ভাজি ল'ম আৰু মই আলু দি দিছোঁ এতিয়া ভালকৈ মাংসখিনিৰ লগত ধুনীয়াকৈ লৰাই ঢাকি দিম আৰু মোৰ হৈ গ'ল এয়া মই এতিয়া ঢাকনখন মাৰি দিছোঁ ঢাকনখন মাৰি দিয়াৰ পিছতে ইয়াৰ আকৌ উদঙাই চালোঁ মোৰ তৰকাৰীখন পানীখিনি গোচৰৰ মাংসৰ পানীখিনি যিহেতু শুকাই গ'ল শুকাই যোৱাৰ কাৰণে ইয়াত মই এতিয়া আকৌ পানী দি দিম যিহেতু জোল ৰাখি জোল ৰাখিব লাগিব আৰু মই এয়া পানী দি দিছোঁ অকণমান সৰহকৈ দিছোঁ যিহেতু জোল খাম আৰু এয়া মোৰ হৈ গ'ল এতিয়া ঢাকনাখন আকৌ মাৰি দিওঁ এয়া হৈ গৈছে এতিয়া এয়া মিট মছলা দেখিছে নহয় পেকেটত এয়া মই এতিয়া উতলি যোৱাৰ পাছতে দি দিম নমাবৰ সময়ত যিটো খাই বহুত ধুনীয়া গোন্ধ এটা আহে দিওঁতে ইমানেই ধুনীয়া গোন্ধাইছে তৰকাৰীখিনি খাওঁ খাওঁ লাগি গৈছে এয়া মই এতিয়া দি দিলোঁ তৰকাৰীখন মোৰ ৰেডি আপোনালোক যদি মোৰ ভিডিঅ'বোৰ চাই চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ফ'ল' এটা কৰিব নাপাহৰিব কোনোবাই যদি নতুনকৈ চাই চাই মোৰ চেনেলটো ফ'ল' এটা কৰি দিব আৰু বাই বাই মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই থেংক ইউ